নতুন প্ৰেংক লৈ আহিছোঁ। প্ৰেংকটো দ্য আসামিজ ফেক মিউজিচিয়ান পাৰ্টু চাব ফাৰ্ষ্ট টাইমৰ কাৰণে কৰিছোঁ। কেনেকুৱা হয় কি কথা নাজানো। মোৰ কেমেৰাত লৈ আছে আজি ৰিপন জয় আৰু আমাৰ তুষাৰ আছে তুষাৰ হাঁহ এই একদম পূৰা আমাৰ বেলুন চেলুনৰ ৰেডি। আজি মানে এনেকুৱাকৈ প্ৰেংক কৰিম, প্ৰেংকটো কাট নহয়, ডাইৰেক্ট অন কেমেৰা দেখিব। প্ৰকৃতিও অলপ মাছ হৈ যাওঁ নহ'লে ৰঙা সম্ভৱ যদি তেওঁ এইফালে আহে ন, যদি তেওঁ এইফালে আহে নিশ্চয় আমি আহি আছে এতিয়া। দাদা অকণ ৰ'বচোন, মোৰ নামটো হিমাংশু। একচুৱেলি মায়াং নাম শুনিছেনে? মই 5 বছৰে মায়াঙত যাদু শিকি আহিছোঁ। মই এজন বিশেষ যাদু। আপোনাৰ নামটো কি দাদা? পংকজ শইকীয়া। এইফালে মোৰ নামটো হিমাংশু, মই যাদুঘৰ হিমাংশু। এইফালে আমাৰ কেমেৰা এটা লাগি আছে, দেখিছে ন সম্ভৱ এইটো কেমেৰাটো? একচুৱেলি মই 5 ইয়াৰ্ছ মায়াঙত যাদু শিকি আহিছোঁ। তাৰপিছত কি হ'ল, মই এটা নেশ্যনেল এৱাৰ্ড পাইছোঁ, তাৰ কাৰণে মই এতিয়া ইউটিউবত কিছুমান ভিডিঅ' আপলোড কৰি আছোঁ। আপুনি যাদু বিশ্বাস কৰেনে বাৰু? যাদু আপোনাৰ ধৰি লওক ষ্টেজ শ্ব' দেখিছে কিবা হৈছে, যিকোনো যাদু, আপুনি যাদু বিশ্বাস কৰেনে? যাদু বিশ্বাস কৰে, ভাল কথা, তেওঁ যাদু বিশ্বাস কৰে। আজি মই আপোনালোকে অন কেমেৰাক যিমান বিশ্বাস কৰে তাতকৈ মই বেছি বিশ্বাস কৰাবলৈ বিচাৰিম। আজি মই যিটো মেজিক কৰিম আপোনালোকৰ, অকণমান সৰু মেজিক এটা কৰিম, 2 মিনিট টাইম হ'ব আপোনালোক, ঠিক আছে? চ' অকণমান চাই দিলে হওক একো নাই। চ' আজি আমাৰ পাইছোঁ পংকজ দাস, এওঁক আমি এজন মেজিক কৰিম। এফালে এটা হাই এটা দি দিওঁ। চ' মই এতিয়া মেজিকটো ষ্টাৰ্ট কৰিবলৈ বিচাৰোঁ, ঠিক আছে? মই যিটো আজি মেজিক দেখাম, মেজিক দেখুৱাৰ লগে লগে আপুনি বিশ্বাস কৰিব ল'ব যে সঁচাকৈ পৃথিৱীত যাদু আছে। আপুনি যদি যাদু বিশ্বাস কৰে তাতকৈ আপুনি বেছি যাদু কৰিব ল'ব, ঠিক আছে? এতিয়া প্ৰথম কথা হ'ল, আপোনাৰতো কিছুমান পাৰ্চনেল প্ৰব্লেম থাকিব পাৰে, টেনশ্যন হওক, ঘৰৰ প্ৰব্লেম, চাকৰিৰ প্ৰব্লেম, যিকোনো ধৰণৰ প্ৰব্লেমটো আপোনাৰ আছে, ঠিক আছে? প্ৰব্লেম আছে আপোনাৰ, প্ৰব্লেম থাকে, বহুত কেতিয়াবা হতাশ হৈ যায় আপুনি, কেতিয়াবা হতাশ হৈ যায় একদম কি কৰোঁ কি নৰোঁ, কাৰোবাক গুচিয়াই দিম, ভাঙি দিম, কিবা কিবি লাগে। কিন্তু আজি মই আপোনাক এটা এনেকুৱা ৰিলেক্স ফিল কৰাম, আপোনাক মই এটা যাদু কৰিব এনেকুৱা ৰিলেক্স ফিল কৰাম, আপুনি প্ৰায় 5 মিনিটৰ কাৰণে একদম ৰিলেক্স ফিল কৰিব, তাৰমানে একদম ৰিলেক্স, মাইণ্ডটো যেন একো নাই, আপোনাৰ চাৰিওফালে একদম ঠাণ্ডা পৰিৱেশ তেনেকুৱা এটা ফিল কৰিম। এতিয়া বহুত গৰম ন, একদম পূৰা গা চা ঠাণ্ডা হৈ যাব, এনেকুৱা এটা ৰিলেক্স ফিল কৰাম, একদম গা পূৰা ঠাণ্ডা পৰি যাব। চ' মই মেজিটো কৰিব লৈছোঁ, ঠিক আছে? বস্তু লৈ আনা। চ' এইকেইটা হৈছে আজি আমাৰ কাম, এইফালে চাই দিলে, চাই দিলে, চাই দিলে, এইকেইটা হৈছে আজি আমাৰ কাম। এইটো কি নিশ্চয় গম পাইছে, বেলুন। আৰু এটা বস্তু আছে, ইয়েছ, এইটো গম পাইছে কি, এটা পিংক, এইটো আপুনি হাতত লওক। যেতিয়া আপোনাৰ খং উঠে তেতিয়া আপুনি কি কৰে, বস্তু এটা দলিয়াই দিওঁ, ৰিলেক্স ফিল কৰে নাই? চ' আজি মই এটুকুৰা এটা কাম কৰিব বিচাৰিম, আপোনাৰ এই বেলুনকেইটা আপোনাৰ এটা গাত মাৰিম, আপোনাৰ যিমানখিনি টেনশ্যন আছে এটা বেলুনত আপোনাৰ এটা এটা টেনশ্যন কমি কমি থাকিব, ঠিক আছে? আপুনি 3-6 ভিতৰত যিকোনো এটা সংখ্যা পাব, 3-6 ভিতৰত যিকোনো এটা সংখ্যা পাব। আৰু মই নক'ব, মোক মোক নক'ব, আপুনি মোক নাভাবিব, জাষ্ট আপুনি ভাবক, মোক নক'ব তাৰমানে, ঠিক আছে? 3-6 ভিতৰত যিকোনো এটা সংখ্যা মনত ভাবক, ভাবিলে? ইয়াতে মই বেলুন আপোনাৰ গালৈ দলিয়াম, আপুনি যে নম্বৰ বাৰ ভাবিছে 3-6 হা, ধৰি লওক আপুনি এক্সাম্পল দিছোঁ, যদি আপুনি 3 ভাবিছে, 3টা বেলুন মাৰি আপুনি 3টা বেলুন ফুটুৱাব, যদি 4 নম্বৰটো মাৰ, 4 নম্বৰটো নুফুটুৱাব, ঠিক আছে? কাৰণ আপুনি 3লৈকে ভাবিছে, গতিকে মই আপোনাৰ গাত এতিয়া বেলুন মাৰিম, আপুনি ফুটাওক, আপুনি চাব আপোনাৰ গোটেই গাটো ৰিলেক্স ফিল কৰিব, গোটেই গাটো ঠাণ্ডা হৈ আহিব, পৃথিৱীৰ যিমান টেনশ্যন আপোনাৰ আছে চব নাইকিয়া হৈ যাব। ত' গাইজ ৰেডি? ত' কেমেৰা এবাৰ ৰেডি বুলি কৈ দিয়ক, অ'কে, ঠিক আছে? চাই ৰ'ল আহা, কেমেৰা ৰেডি? মই হিট পাৰিম দেই, মাৰিব আপুনি ফুটাব, 1, 2, 3 ফুটাওক, এই ফুটাব, জলি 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 জলি, একদম একদম কুইক, 1, 2, 3 ফুটাওক, অ'কে, 1, 2, 1, 2, and 3 ফুটাওক, এই ফুটলে ফুটাই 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 ফুটাই।